My dear students, মোর মৰমৰ ছাত্ৰ ছাত্ৰীসকল কি খবৰ তোমালোকৰ বহুত দিনৰ মূৰত মই আজি তোমালোকৰ মাজত আহিছো কিয়নো আমাৰ স্কুলখন কোভিড কেয়াৰ চেণ্টাৰ হিচাপে ব্যৱহাৰ হৈ আছে মই তাত খুব বিজি থাকিব লগা হৈছে আজি মই আহিছো এপিসোড 16ৰ এসএসএলসিৰ এক্সামিনেশ্যনৰ কিছুমান ট্ৰিগনোমেট্ৰিক কোৱেশ্যন আমি সলভ কৰিম ঠিক আছে তেতিয়াহ'লে আমি ডাইৰেক্ট আহোঁ আৰু তোমালোকে ইমান কষ্ট কৰি পঢ়ি আছা তাৰ কাৰণে তোমালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ তোমালোকৰ জীৱনটো উজ্জ্বল হওক ঠিক আছে আমি চাওঁ প্ৰথমতে 2015ৰ এটা কুৱেশ্যন আহিছে ওৱান প্লাছ টেন স্কুৱেৰ থিটা ওৱান প্লাছ টেন স্কুৱেৰ থিটা বাই ওৱান প্লাছ কছ স্কুৱেৰ থিটা ইকুৱেল টু কিমান হ'ব সেইটো এটা অপশ্যন দিছে এ বি চি এনেকৈ ডি অপশ্যন দিছে আৰু এইটো মই এইটো মেথ্ছ হ'ল 8.4ৰ মই এপিছড 7ত এইটো মই কৰি দিছোঁ ঠিক আছে এপিছড 7টো চালে তোমালোকে এই মেথ্ছটো পাই যাবা গতিকে এইটো মই আকৌ এবাৰ নকৰোঁ টাইম লষ্ট হ'ব গতিকে এইটো নকৰোঁ তাৰপিছত আমাৰ আছে এইটো কুৱেশ্যন নম্বৰ 4 আছিলে নম্বৰ 17 2015তে 17 আছে যে এ বি চি এটা ট্ৰায়েংগলৰ মানে ট্ৰায়েংগল এটাৰ এ বি চি ট্ৰায়েংগলৰ এ বি চি ধৰা এনেকৈ কৰি তিনিটা আমাৰ ইণ্টিৰিয়ৰ এংগল অন্তঃকোণ তেনেহ'লে প্ৰুভ কৰিব দিছে চাইন অফ বি প্লাছ চি বাই টু ইকুৱেল টু কছ অফ এ বাই টু এইটো প্ৰুভ কৰিব দিছে আৰু এই মেথছটো মই এই মেথছটো তোমালোকক মই কৰি দিছোঁ এপিছড 5ত এপিছড 5ত মই এইটো কৰি দিছোঁ তোমালোকে এপিছড 5টো চাই ল'বা পাই যাবা ঠিক আছে যিটো নাই কৰা মই সেইটো কৰিম ঠিক আছে আকৌ এটা দিছে কুৱেশ্যন নম্বৰ 19 সেইটো দিছে তোমাৰ চাইন অফ এ প্লাছ কছেক এ হোল স্কুৱেৰ প্লাছ কছ এ প্লাছ চেক এ হোল স্কুৱেৰ ইকুৱেল টু 7 প্লাছ 10 স্কুৱেৰ এ প্লাছ কছ স্কুৱেৰ এ এইটো মই এপিছড তোমালোকৰ 10ত কৰি দিছোঁ এইটো এপিছড 10ত মই কৰি দিছোঁ তোমালোকে চালে এই মেথছটো পাই যাবা ঠিক আছে তাৰপিছতে এইখিনি হ'ল আমাৰ 2015ৰ গোটেইকেইটা মোৰ কৰা হৈয়ে গৈছে তাৰপিছত আহিল 2016 তাতে এটা নাম্বাৰ 7ত দিছে চাইন কিউ ইনটু কছ অফ 90 মাইনাছ কিউ প্লাছ কছ অফ কিউ ইনটু চাইন অফ 90 মাইনাছ কিউ তাতে যেনিবা থিটা আছে এইটো মই কৰি দিছোঁ চাইন থিটা ইনটু চাইন থিটা কছ থিটা ইনটু কছ থিটা তাৰমানে চাইন স্কুৱেৰ থিটা প্লাছ কছ স্কুৱেৰ থিটা আহি যাব ওৱান আৰু এইটো মই এপিছডটোত কৰি দিছোঁ এপিছডটোত মই এইটো কৰি দিছোঁ তোমালোকে চাই ল'বা ঠিক আছে গতিকে সেইটোও কৰি দিছোঁ আৰু ইয়াৰ পিছৰটো কৰা নাই ঠিক আছে ইয়াৰ পিছৰটো আমি কৰি আছোঁ এতিয়া দিছে নম্বৰ 8 যে সূৰ্যৰ উন্নতি 60 ডিগ্ৰী হ'লে ঠিক আছে মই কুৱেশ্যনটো ফটাফট লিখি দিওঁ সূৰ্যৰ উন্নতি 60 ডিগ্ৰী হ'লে 30 মিটাৰ দৈৰ্ঘ্যৰ ছাঁ উৎপন্ন কৰা উলম্ব স্তম্ভ এটাৰ উচ্চতা কিমান বা অপশ্যন দি দিব ঠিক আছে ভিডিঅ'টো দেখা পাইছানে তোমালোকে ভালকৈ দেখিছা না ঠিক আছে তেতিয়াহ'লে আমাক কি কৈছে সূৰ্যৰ উন্নতি 30 মিটাৰ দৈৰ্ঘ্যৰ ছাঁ তেতিয়াহ'লে আমাৰ এইটো হ'ব ধৰা স্তম্ভ এটা এইটো আমি স্তম্ভ বুলি ক'লোঁ এ বি স্তম্ভ সলিউশ্যন
ধৰো এ বি সমান স্তম্ভ তাৰে আমাৰ হেৰিটো উলাব দিছে স্তম্ভটো কিমান হ'ব এইটোৰ আমাৰ কৈছে উন্নতি 60 ডিগ্ৰী তাৰমানে ইয়াৰ উন্নতি কোণটো এইটো 60 ডিগ্ৰী আৰু কৈছে সা ধৰা এইটো এইটো সি লিখিলো তাৰমানে BC equal to SA. SA to kiman kose? SA to 30 meter kose. 30 meter. Kamne ekhine 30 meter. Tente hole stombho to AB koman kiman kose. Therefore amar ki ekbo tan of 60 degree equal to AB by BC. BC to direct আমি 30 লিখিও দিব পাৰা 1060 ডিগ্ৰী মানে √3 AB আমি নাজানো আৰু BC মানে হল 30 ডিগ্ৰী ক্ৰছ মাল্টিপ্লাই কৰি দিয়ে AB equal to √3 30 √3 এটা মিটাৰ থাকিলে মিটাৰ এটা মিটাৰ আছে গতিকে মিটাৰ এইটো হ'ব আমাৰ আনসার এইটো আহিছে আমাৰ 2016 ঠিক আছে পাইছা নহয় দেখা ভিডিওটো অলপ গণ্ডগোল হয় বুলি মই মাঝে মাঝে চাব লাগিব কোনো কথা নাই ঠিক আছে আমাৰ তেতিয়াহ'লে এইটো হৈ গ'ল এবাৰ আমি নেক্সটটো চাওঁ নেক্সটটো কি দিছে 2016তে আমাৰ 16 নম্বৰটো আছে sin a equal to 3/4 তেন্তে হ'লে cos a কিমান কৰিছে tan a কিমান কৰিছে আৰু এইটো মই কৰি দিছো এপিসোড 5 ত মই কৰি দিছো ৰি এপিসোড 5 তোমালোকে চাই দিবা পাই যাবা দুবাৰ দুবাৰ কৰি লাভ নাই নকৰাটো মই কৰি দিম ঠিক আছে আৰু দুবাৰ কৰিলে আমাৰ আৰু এপিসোড বাঢ়ি যাব গতিকে এইটো আমাৰ কৰি দিয়া হৈ গৈছে মই কাৰণে কৈ দিছো এবাৰ আহিল আমাৰ নম্বৰ 17 নম্বৰ 17টো কৈছে আচ্ছা মই এইখিনিতে এটা কথা কৈ থওঁ অলপ আগতে মই যিটো ডায়েগ্ৰাম আঁকিলোঁ এইটো ধৰা এ বি স্তম্ভটো আঁকিলোঁ এইটো চাহ আঁকিলোঁ 30 মিটাৰ অলপ আগত কৰাটো আৰু তাৰে কি বুলি কৈছে উন্নতি সূৰ্যৰ উন্নতি 60 ডিগ্ৰী এই কোণটো আঁকোতে তোমালোকে লক্ষ্য কৰিবা মই প্ৰত্যেকটো এপিছডত মানে পিছৰ ফালৰখিনিত আমি এপ্লাইড ট্ৰিগনোমেট্ৰি কৰিছোঁ এপ্লাইড ট্ৰিগনোমেট্ৰি কৰোঁতে যেতিয়া মই কোণ আঁকিছোঁ তেতিয়া কিন্তু যিহেতু মই বোৰ্ডখন কৰোঁ বা মই এপিছডটোৰ কাৰণে মই ডায়েগ্ৰামটোত ইমান মন নিদিওঁ তোমালোকে কিন্তু পৰীক্ষাত সেইটো মন দিবা যেনে ধৰা এইটো 60 ডিগ্ৰী এই 60 ডিগ্ৰীটো হয়তো মোৰ 60 ডিগ্ৰীৰ হোৱা নাই প্ৰেক্টিকেলি আমি চালে দেখিম এইটো 60 ডিগ্ৰী হোৱা নাই মোৰ যিটো ভুল হৈছে মই তোমালোকক সেইটো কৈ দিব বিচাৰিছোঁ যাতে তোমালোকে এক্সামত তেনেকুৱা নকৰা চাপ'জ এতিয়া এইটো আমাৰ কোণটো আমাৰ এনেকৈ আহিল 60 ডিগ্ৰী বুলি কওঁতে এইটো হ'ল 90 ডিগ্ৰী 90 ডিগ্ৰী হ'লে এইখিনিৰ পৰা এইখিনিলৈ আমি কোণটো দিলোঁ এইখিনি মানৰ পৰা আমাৰ আহিল এইটো এইটো 30 ডিগ্ৰী এইখিনি মানত আহিব জুখি চাবা মোৰ নাই জোখাৰ হেৰিবিলাক সঁজুলিবিলাক 45 60 ডিগ্ৰী চাগে এইখিনি মানত আহি যাব এনেকুৱা হ'ব এনেকুৱা হ'ব বস্তুটো তাৰমানে এইখিনিহে 60 ডিগ্ৰী হ'ব ঠিক আছে তাৰমানে এই ডায়েগ্ৰামটো মোৰ হ'ব লাগিব এইটো 30 ডিগ্ৰীৰ দৰেহে দেখাত গৈছে গতিকে আমাৰ 60 ডিগ্ৰী কৰিবলৈ হ'লে কি কৰিব লাগিব এই কোণটো এইখিনি 30 হৈছে কিন্তু 40 হৈছে এইখিনি মানত আহিব লাগিব অলপ দেখা বিকি হৈ যায় আৰু মোৰ আকোতে এনেকৈ হ'ব লাগিব দেখাত এইটো এনেকুৱা হ'ব লাগিব তেতিয়াহে এইটো দেখা 60 ডিগ্ৰী আহিব গতিকে তোমালোকে যেতিয়া এক্সামত কৰিবা সেইটোতো অৱশ্যে তোমালোকক নাচাই এনেই আঁকি দিলেও হৈ যায় কিন্তু তথাপি আৰু এক্সামিনাৰেও ভাল পাব যে এইটো 60 ডিগ্ৰী কাষা কাষিকৈ আঁকিছে আৰু ঠিক তেনেকৈ তোমালোকে আঁকিবা ঠিক আছে মই সেই কথাটো লগতে কৈ থলোঁ কাৰণ আগৰ এপিছডত মোৰ আঁকোতে কিন্তু 60 to 60 যেন দেখা নগৈছিল অ'কে কোনো কথা নাই এইবাৰ আমি কৰিলোঁ কি sin a ইকুৱেল টু 3/cos a সেইটো এপিছড 5ত থাকিব তাৰপিছত নাম্বাৰ 17টো কৈছে cos a বাই 1 প্লাছ sin a ইকুৱেল অ' চৰি প্লাছ প্লাছ
वन प्लस साइन ए बाय कॉस ए इक्वल टू टू से ए ए टू मेस ए मेस टू मॉल पूरी टिशु एपिसोड एट ऑफ रेट वन के एपिसोड एट ऑफ साइन होने ए मेस टू पाई जाएगा तो देखो मैं ये तो आर क्वेश्चन नंबर फाइव बात आसे 8.4 और ये तो होल 8.4 और क्वेश्चन नंबर फाइव बात आसे ठीक है सर फाइव और टू जो फाइव और टू ठीक है सर देखे एबार आहे नंबर 18 तो 2016 और पढ़ी है सुमार दे 2016 नंबर 18 18 तो की को से जे साइन ऑफ 30 डिग्री प्लस 10 45 डिग्री माइनस कोसे 60 डिग्री डिवाइडेड बाय से 30 डिग्री प्लस कोस 60 डिग्री प्लस कोट 45 डिग्री इक्वल टू 43 माइनस 24 रूट 3 बाय 11 ये तो दुबारे आई से 2000 ये तो मैं 16 कोडिया सो ये तो 2019 आतो आई से पैटर्न तो ऑल ऑफ बेले कोडिया से ए साइड तो दिया नहीं ये अते इक्वल टू दिसे प्रमाण करा जाए बोली दिसे आरोप हो ये तो कोडिया दिसो एपिसोड टूथ पड़ी जिस वे दिखाओ लास्ट वाला मान एपिसोड टू साइन ओवर तो मैंने के पाई जा पाया तो तार एपिसोड टे आहिल 2016 नवे 2016 नवे हमारे कोई से ऐता आखिमीटर बहुत रास्ता दूर फले ता आखिमीटर बहुत रास्ता दूर फले এইটো ধৰা 80 মিটাৰ বল ৰাস্তা দুইফালে সমান উচ্চতাৰ দুটা খুঁটি আছে খুঁটি ইটোৱে সিটো সন্মুখামুখী হৈ আছে খুঁটি দুটাৰ মাজৰ যিকোনো এটা বিন্দুৰ পৰা খুঁটি দুটাৰ শীৰ্ষৰ উঠন কোণ ক্ৰমে 60 ডিগ্ৰী ধৰা এইটো উঠন কোণ হ'ল 60 ডিগ্ৰী আৰু এটা হ'ল 30 ডিগ্ৰী ঠিক আছে আমি কেনেকে আকো এইটো ধৰে এনেকে আছে এইটো উত্তল কোণ এইটো 30 ডিগ্ৰী হয়নে গতিকে এই বিন্দুটোৰ পৰা খুঁটি দুটাৰ শীৰ্ষৰ উত্তল কোণ 60 ডিগ্ৰী তেন্তে হলে খুঁটি দুটাৰ উচ্চতা ইয়াৰে উচ্চতা কিমান আৰু খুঁটি দুটাৰ পৰা বিন্দুটোৰ দূৰত্ব এই দূৰত্বখিনি ওলাব লাগে আৰু এইটো মই কৰি দিছো এপিসড 14 ত কৰি দিছো কোৱেশ্চন নম্বৰ 9.1 ৰ কোৱেশ্চন নম্বৰ 10 এটো 2016 আহিছিল এটো মার্কস আছিল 5 এটো মেস মই কৰি থৈছো 2014 ত তোমালোকে চাই লবা তোমালোকে কেনেকে চাই লবা ত্রিকোণমিতি মারিবা সেবা ত্রিকোণমিতি মারিবা যিকোনো এটা মারিবা সেবা ত্রিকোণমিতি মারিলেও হ'ব সেবা ত্রিকোণমিতি বাই কৃপাঞ্জলি কটকি মারিবা পাই যাবা কৃপাঞ্জলি কটকি মারিলে ইউটিউবত সার্চক মারি দিবা উপরত যে গুল এটা আছে তার সার্চ বাটনটো টিপি পেলাই মারি দিলে মোৰ এপিসোড এটা আহি যাব বা এপিসোডটো লিখি দিলেও আহি যাব ঠিক আছে এবাৰ আহিল 2017 17ত কৈছে নাম্বাৰ 7 টু সাইন স্কোয়ার 30 ডিগ্রি মাইনাস কস স্কোয়ার 30 ডিগ্রি এইটোর ভ্যালু উলাব লাগে এইটো আমি জানো এইটো করা নাই গতিকে মই এইটো কৰি দিয়েছো ঠিক আছে এইটো হল হাফ হাফ হোল স্কোয়ার কস কস 30 মানে রুট 3 বাই 2 তাহলে হোল স্কোয়ার কিমান হব এইটো 1 বাই 4 হোল এইটো কিমান হব রুট 3 স্কোয়ার মানে 3 2 স্কোয়ার মানে 4 গতিকে 4 1 মাইনাস 3 গতিকে কি হব মাইনাস 2 বাই 4 2 by 4 মানে কি মাইনাস হাফ এইটো হ'ব আনসার ঠিক আছে এইটো 2017 ৰ কোৱেশ্চন নম্বৰ 7 ঠিক আছে এবাৰ আমি আহো ইয়াৰ পিছৰটো আহিল আমাৰ নম্বৰ 8 70 মিটাৰ ওখ
স্তম্ভ এটার স্তম্ভ এটার উপরৰ পৰা উপৰৰ পৰা বস্তু এটাৰ পতন কোণ 30 ডিগ্ৰী তেতিয়া স্তম্ভটোৰ পাদবিন্দুৰ পৰা বস্তুটোৰ দূৰত্ব দূৰত্ব কি বুলি লিখি থ'লো ঠিক আছে সেইটো সুধিছে যে কি কৈছে 75 মিটাৰ ওখ স্তম্ভ ধৰা এইখিনিতে এইটো এটা স্তম্ভ 75 মিটাৰ আৰু কি কৈছে স্তম্ভটোৰ ওপৰৰ পৰা বস্তু এটাৰ পতন কোণ পতন কোণ হলে এনেকে তললৈ আহিছে পতন কোণটো এইটো ধৰা 30 ডিগ্ৰী ঠিক আছে 30 ডিগ্ৰী তেন্তে হলে স্তম্ভটোৰ পাদবিন্দুৰ পৰা এইটো পাদবিন্দু বুলি কয় আৰু এইটো শীৰ্ষবিন্দু বুলি কয় মনত আছে নহয় পাদবিন্দুৰ পৰা বস্তুটোৰ দূৰত্ব সুধিছে তাৰমানে ধৰা এইখিনি আমি ধৰিলোঁ এ বি সি গতিকে এ এ বি হ'ল কি হ'ব চলিউশ্যন বুলি লিখিলোঁ এ বি হ'ব আমাৰ 75 মিটাৰ আৰু বি সি কিমান উঠিছে আৰু এইটো 30 ডিগ্ৰী নেদেখিলেও হ'ব দেখো আমাৰ টেন 30 ডিগ্ৰী টেন অফ 30 ডিগ্ৰী কিমান হ'ব এ বি বাই বি সি তোমালোকৰ মনত আছে যিটো কোণ কৰে তাৰ সন্মুখৰ ভাগটোক আমি কি কওঁ লম্ব বুলি কওঁ ঠিক আছে গতিকে লম্ব হৰণ ভূমি টেন মানে আকৌ মনত পেলাই দিছোঁ মই এইটো আমাৰ কিমান হ'ব 1/√3 আৰু এ বি মানে কিমান 70 আৰু বি চিটো আমাৰ ওলাব দিছে গতিকে আমাৰ কি আহিল ক্ৰছ মাল্টিপ্লাই কৰি দিলোঁ বি চি ইকুৱেল টু √75/√3 এইটো হ'ব আমাৰ আনচাৰ ঠিক আছে মই ঘামি গৈছোঁ ফেনখন অফ কৰি লৈছোঁ কিয় জানানে তোমালোকে যাতে ভিডিঅ'টো ক্লিয়াৰলি শুনা পোৱা নহ'লে ফেনৰ চাউণ্ড আহে ঠিক আছে এইবাৰ 16টো কৈছে টেন কিউ কৈছে কিউৰ শব্দটো লিখিব লেটাৰটো মই ভাল নাপাওঁ লিখিব ফ'ৰ তেতিয়াহ'লে আমাক সুধিছে যদি এইটো হয় ইফ তেন্তেহ'লে আমাক কৈছে কি কৰিব দিছে 5 sin q - 3 cos q / 5 sin q + 2 cos q সমান এইটো ভেলু ওলাব দিছে কি ওলাব দিছে আমাক সেইটোৰ এটা ভেলু কি হ'ব এইটো সুধিছে ঠিক আছে আমি তেতিয়াহ'লে এইটো কৰোঁ এইটো কিতাপত পৰা নাই গতিকে আমি কৰোঁ আমাক দিয়া আছে এইটো এইটোৰ পৰা আমি কি পাম এইটোৰ পৰা আমি লিখিব পাৰোঁ টেন অফ কিউ ইকুৱেল টু কি লিখিব পাৰোঁ 4/5 লিখিব পাৰোঁ 4/5 এতিয়া পেনটোৱে দিগদাৰ দিছে কোনো কথা নাই হৈ যাব টেন কিউ মানে আমি কি লিখিব পাৰোঁ sin q / cos q কিমান হ'ব 4/5 এইটো আমি এটা বুদ্ধি কৰিব পাৰিম যে আমি এনেকৈ লিখিব পাৰোঁ যিহেতু আমি তোমালোকে ৰেচিঅ'ৰ এইটো পঢ়িছা নাই ন গতিকে আমি লিখিব পাৰোঁ sin q/4 ইকুৱেল টু cos q/5 এইটো আচলতে আমি কি চবেই কেনেকৈ কৰে sin q = 4k, cos q = 5k আচলতে সেইটো মেথড নহয় মেথডটো আমাৰ হ'ল এইটো ডিভাইডেড বাই এইটো ইকুৱেল টু এইটো ডিভাইডেড বাই এইটো তাৰপিছত কে লেট কৰিম আমি কে ধৰোঁ বা লেট যিকোনো এটা লিখিলা তেতিয়াহে আমি কি পাওঁ জানানে আচলতে
sin cube by any pattern mane sin cube by 4 equal to k tar pra ami cross multiply korile ki pam sin q equal to 4k hoile na hoy etu pam kintu iyat jodi ami k dori diu sobei tu likhi theke ami write diu hoise kintu asolte eta correct na hoy keneke hobo kwa sin q equal to 4k etu ar etu multiply hobo niki no hobo ke teo cross multiply korbole etu equal to 5k hobo janu etu equal to ete amar concept tu bhul hoy concept tu ami clear korbo lage a2 divided by a2 equal to a2 divided by a2 लिखी बोला गया k लिखी तेती आमी की पाम एकीनी equal to k एकीनी equal to k तेरा cos q equal to cross multiply करे by k होने ना हो बती क्या आमी हेगा ने आते की लिखवा पड़े therefore हमारा pen to all of the data से कुनो कथा ना है मुंह पड़ी है सु आरु ऐटा pen आसे therefore amar ki ahi sin q equal to 4k palu aru cos q equal to ki palu 5k palu eti ami ei bostu duta jitu amar value labo dise shedut ami put kori di je amar ki value dise amar value tu dise je ki hor labo dise therefore 5 o sin q minus 3 cos q divided by 5 sin q plus 2 cos q etut ami value tu put korim ete ki pam ami sa ete ami ki lekhilo 5 ete sin q mane ki palu 4k thik ase minus 3 cos q mane ki palu 5k इतु लिखिलु 5k 5 आको 4k पालु प्लस 2 इनटु 5k ठीक আছে আমি এখিনি পালো এতিয়া একটু বুঝিব পারো এতিয়া আমি সিম্পলিফাই করি দিউ কিমান পালো 5 4 = 20 20k माइनस 15k রিমাইন হল 20k প্লাস 10k ঠিক আছে এতিয়া আমি কি পালো 20 এর পৰা 15 কিমান হল 5k আৰু কিমান হল 30k k k কেনসেল কৰ এটো হল 1 হল কেনসেল কৰলে এটো হল 6 গতিকে আমি কি পালো 1/6 ভিডিওটো দেখিছা নহয় অ ঠিক আছে এই আমি কি পালো 1/6 তেতিয়া হলে আমাৰ আমি পুনিয়ার করি আছিলু এইটো ম্যাথস আমি 2017 এবার আহিলো আমি 2017 নম্বৰটো প্ৰুফ দ্যাট মই শর্ট অফ লিখছো প্ৰুফ দ্যাট 1 প্লাস সাইন থিটা বাই 1 মাইনাস সাইন থিটা প্লাস 1 প্লাস Oh sorry, minus 1 minus sine theta by 1 plus sine theta at a root over under root over a root over 1 plus sine theta by 1 minus sine theta plus root over into the value of textbook of 9 equal to root curve this is 2 sec theta root curve this is this equal to this okay tete ara ami start koru left hand side equal to right hand side etu ami likhilu left hand side ehi te likhi dilu thik ase ete amar ki ase procedure tu je ei jitu denominator seitu ami rationalize kori pelam 1 minus sin theta ami janu a minus b type hoye ase taru ki lekhbo a plus b agote ami korisu the a minus b into a plus b equal to a square minus b square গতিকে আমি কি করিম 1 minus sin theta লগত আমি কি হে মাল্টিপ্লাই করিলো 1 plus sin theta ঠিক আছে যেহেতু তলত কৰিছো আমি ওপৰটো কৰিব লাগিব তেতিয়া ব্যালেন্সটো আমাৰ ঠিকে থাকিব
আৰু আগৰ পৰা কি আছে 1 প্লাস সাইন থিটা আগৰ পৰাই আছে আৰু এটা কি আছে ৰুট ওভাৰ আছে ঠিক আছে 1 মাইনাস সাইন থিটা আমি 1 প্লাস সাইন থিটা দেখাত অকণমান ডাঙৰ যেন লাগিছে ভয় নকৰিব এটো আকৌ গৈ ইজি হৈ যাব এটো কি কৰিছে a স্কয়াৰ মাইনাস b স্কয়াৰ যাবৰ কাৰণে কৰিছো গতিকে 1 মাইনাস সাইন থিটা আমি 1 প্লাস সাইন থিটাৰে মাল্টিপ্লাই কৰিলো যেটো তলত কৰিলো ওপৰত কৰিলো ওপৰ অলৰেডি 1 প্লাস সাইন থিটা আছে আৰু এটা কথা পাহৰি যাম আকৌ সাবা নেক্সট আৰু এটা আছে ঠিক আছে নেক্সট টু এজ ইট ইজ একে কি হ'ব 1 প্লাস সাইন থিটা আছে আমি ইয়াক কিহেৰে মাল্টিপ্লাই কৰি 1 মাইনাস সাইন থিটা আৰু ওপৰত তলত কৰা কাৰণে ওপৰটো কৰিলো 1 মাইনাস সাইন থিটা আৰু এটা অলৰেডি কি আছে 1 মাইনাস সাইন থিটা এটো আছে অলৰেডি হ'লনে দুটা হৈ গ'ল এটা ঠিক আছে এই বস্তুটো আহি গ'ল অ এ প্লাস টু দিয়া আছে এতিয়া আমি এই লাইনটো ওপৰটো মুছি পেলাই চাও কি হয় তে আমি ইকুৱাল টু কি পালো তলৰটো আমি কি পালো √ ওভাৰ লিখিব সৰি এটো √ ওভাৰ লিখাই নহয় তোমালোকে আগতে লিখি লবা দেই থাকি যাব তোমালোকে মোৰ থাকি যায় যে মই মোৰ বহুত চিলি মিষ্টেক হয় তোমালোকে নকৰিবা অকে তে 1 মাইনাস সাইন থিটা ইনটু 1 প্লাস সাইন থিটা আৰু চিলি মিষ্টেক হলেও মেথ জানি লাভ নাই তেতিয়া কি হয় আৰু কাটা যাব জিৰো পাব লাগিব মিছা মিছি এটো a স্কয়াৰ মাইনাস b স্কয়াৰ গতিকে 1 স্কয়াৰ মাইনাস সাইন স্কয়াৰ থিটা 1 স্কয়াৰটো এলেকিটো জানাই তোমালোকে আজিকালি আৰু ওপৰটো কি হ'ব 1 প্লাস sin theta দুটা হৈ গ'ল হল স্কয়াৰ ঠিক আছে তুতু দেখা নাই নেকি ডাঙৰ কৰি দিম আৰু এটা কি থাকিব এটা ৰুট ওভাৰ অকে ৰুট ওভাৰটো লাষ্টত দিম মানে থাকি যায় আকৌ থাকি যাতে না যায় তাৰপিছত প্লাস এটা আছে আৰু এটা কথা মই কৈ দিওঁ এই প্লাসটো লিখোঁতে এইডালৰ লগত মিলি যোৱাকৈ লিখিব লাগে আচলতে ঠিক আছে তে আমাৰ এইটোত কি আহিব ৰুট ওভাৰটো লিখি ধৰোঁ ৰবা ক'ৰবাত পাহৰি যাম আকৌ এইটো কি হ'ব 1 মাইনাস সাইন স্কয়াৰ থিটা ওপৰ কি হ'ব 1 মাইনাস সাইন থিটা হল অলপমান সৰু দেখিছেনে সৰু হৈ গ'ল চাবা আৰু সৰু হৈ যাব এতিয়া এই লাইনটোৱে যি দেখাত ডাঙৰ হৈ গৈছে এতিয়া ইট বিকামছ ইজি ইজি লাইন উইল গেট ওৱান ইজি লাইন কি কৰিলে এতিয়া থাকক ৰুট ওভাৰটো পালো 1 মাইনাস সাইন স্কয়াৰ থিটা মানে কি কস স্কয়াৰ থিটা কস স্কয়াৰ থিটা আৰু ওপৰটো আমি এনেকে পাঠিয়ে থলো ওকে এতিয়া আমি ৰুট ওভাৰ লিখিয়ে থাকিলো ৰুট ওভাৰটো বেয়া লাগে লাহে লাহে গৈছে ঠিক আছে এইবাৰ আমাৰ আহিল আকৌ এইটো কি আহিব কস স্কয়াৰ থিটা ৰুট ওভাৰটো লিখি থওঁ আৰু এইটো কি আহিব 1 মাইনাস সাইন থিটা হোল স্কয়াৰ ৰুট ওভাৰ দুইটা সাইডত আছে কিছুমানে ইচ্ছা করলে এনেকে লিখব পারে রুট ওভার 1 প্লাস সাইন থিটা হোল স্কয়ার রুট ওভার কস স্কয়ার রুট ওভার 1 প্লাস সাইন থিটা রুট ওভার কস স্কয়ার লিখব পারে কোনো কথা নাই এটা আমি একলগত দেখিছো বহুত তোমাকে বহুত উস্তাদ হৈ গৈছে জানা হৈ গৈছে গতিকে আমি এনে ডাইরেক্ট লিখব পারো রুট ওভার টু উঠাই দিও কি হব এই স্কয়ার কেটা ঠিক আছে রুট ওভার যেনেকে আমি লিখো 2 স্কয়ার তারে রুট ওভার মানে কি 2 গতিকে এতিয়াও হেইটো একে হল আমি কি লিখিম ওপৰত থাকিব 1 প্লাস সাইন থিটা তলত থাকিব কস থিটা ৰুট ওভাৰ স্কয়াৰ গুচি গ'ল ঠিক আছে কস স্কয়াৰ আছে গতিকে কস এতিয়া সৰু হৈ গ'ল হয়নে এতিয়া আমাৰ ওপৰত কি থাকিল 1 মাইনাস সাইন থিটা বাই কস থিটা একদম ইজি এতিয়া আমি কি কৰিলো এলচিএম কস থিটা ওপৰত কি হ'ব আকৌ পেনটোৱে দিগদাৰ দি থাকে 1 প্লাস সাইন থিটা লকডাউনত এতিয়া ইন কিনিবও নোৱাৰো পেন কিনিবও নোৱাৰো কম পইচানে প্লাস 1 মাইনাস সাইন থিটা আমাৰ আৰু লকডাউন চলি আছে বৰ্তমান গতিকে ক'ত পাম বস্তুবিলাক নাপাম এইটো এইটো কেনচেল গ'ল 2 বাই কি থাকে চোৱা একদম ইজি লাইন আহি গ'ল আমাৰ কি আহি গ'ল 2 বাই কস থিটা 2 বাই কস থিটা মানে কি 2 ইনটু 2 ইনটু 1 বাই কস থিটা মিনস 1 বাই কস কস থিটা মানে কি সেক থিটা গতিকে আমি এইটো লিখিব পাৰোঁ 2 সেক থিটা মই এইটো ব্ৰেকেটত লিখি থওঁ 1 বাই কস থিটা ইকুৱেল টু সেক থিটা
किसने पहरी जब पारा पहरी ना जा पड़ी थक तो आम राइट हेण्ड साइड आए राइट हेण्ड साइड प्रूफ्ड ओके नेक्स्ट आम कि ओ नदी कथा कैसे दें नदी ठीक है यू मेथ्स को दिया ना गति के मैं कर न ठीक है 30 मिनिट्स और 10 मिनिट्स जाओ पारि फटाफट फटाफट लिखी दूँ मैं यू बहुत ये लिखी थक बड़ टाइम जाए एज मानुहे मैं ना मेथ्स तो देखा दिले गए तुम लोग एज मानुहे मेथ्स तो देखा दी मैं कि कैसे एज मानुहे यू नदी एखर पारत थियो मैं अलग सलब लिखिए दी सबरे कारण भाव एज मानुए पटापट लिखी दी नदी एखर पारत थियो पटापट लिख हेंडराइटिंग बेहसे थियो थका स्थान लक्ष्य कर आनटो पारर गस एडाल उठम कोण सिक्सटी डिग्री कि कैसे एज मानु नदी आए नदी नदी एन गई एक ब्रह्मपुत्र नदी पार हो गए नदी एखर पारत थे सपोज मैं थियो थियो थका स्थान लक्ष्य कर आन तो पारत गस एडाल धरा उत्तर गुवाहाटी मैं इफाले आस उत्तर गुवाहाटी गस एडाल गसडाल आन तो पार गस एडाल उठन कोण मैं इनके चमना गसडाल ना जानू एक नदी बह गए मजेरे मैं नदी पारत थियो और सीट पार थका गसडाल मैं इनके चम ऊपर चम गसडाल ऊख न मैं ऊपर चम ऊपर चाहते उठन कोण तो कैसे 60 डिग्री ठीक है सपोज मैं नदी एन आंकिए दूँ इतना ठीक है एन नदी नदी एन नदी पेन बिल्कुल ठीक है मारो एक अलग भल पेन लग एक नदी नदी खेखे धरा इटो पारत यह गस ए वि गस और मैं सपोज ये नदी खेखे मैं ये ठाई चाई ए वि ये मैं चाई सपोज ये सी सी स्थान कि देखिल 60 डिग्री देखिल गसडाल गल 60 डिग्री और कैसे जो मानुज नदी पार मानुज अलग सरको लिखी दी मानुज नदी पार 20 मीटर पिछुए पिछुए सपोज मैं पिछुएल अहा गसडाल उठन कोण गसडाल उठन कोण 30 डिग्री है तेंते हले 30 डिग्री है लिखी दिल गसडाल उच्चता और नदी खनर प्रस्थ किमान ठीक है यू करा ना 2000 कि 2000 आमी 17 मैं ये पिछुआई तुम लोग मेथ्स क्वेश्चन तो मैं लिखी दिल क्वेश्चन तो लिखी दी मैं मुसी दी पार और तुम लोग मन गए भिडिट चाय पारा इतना मैं मुसी दिल कि नदी एन आज नदी खर मैं नदी खर पारत थो सीट पार गस एडाल से मैं ऊपर चाल देखिल 60 डिग्री और मैं मानुज पिछुआई अलग 20 मीटार कि 20 मीटार बी कैसे अंकटे 20 मीटार पिछुए मैं तार गसडाल चाल उठन कोण हो गल सपोज यू 30 डिग्री तेरे नदी कौन यही हल नदी आसल नदी तार मैं पिछुआई धरी लो नदी खर प्रस्थ एक्स
তাহলে x টু আমাক কুলা বলিছে আৰু এইখিনি পৰা এইখিনি কিমান কৈছে আমাক সাপোজ এই পইণ্টটোৰ নাম দিলো আমি ডি দিলো ওদিকে আমাৰ সি ডি ব্রিজ কৈছে আৰু নদীখনৰ প্ৰস্থটো কুলাব কৈছে আৰু এইটো ধৰি ললো x বুলি ওকে কোনো কথা নাই একদম ইজি এনে কওঁতে কওঁতে বহুত টান যেন লাগে যে নাম্বাৰটো আছিল আমাৰ 32 পাঁচ নম্বৰ অংক 5 মাৰ্কছ আছে আমি কি করলো ধরো গস ডাল ধরো এ বি ইকুয়াল টু গস এইটো প্রস্থ ওলাব দিছে আৰু বি সি ইকুয়াল টু এক্স ধরি ললো এক্স এইটো কি নদীর প্রস্থ নদীর প্রস্থ এই দুটা ওলাব দিছে আমাক ঠিক আছে আৰু বাকিখিনি আমাক দিয়া আছে দেৰফৰ বাকিখিনি দিয়াখিনি নেলেকো ডাইৰেক্ট মেথটো কৰো যেহেতু 60 ডিগ্ৰী কৈছে দেৰফৰ আমাৰ এটা কি হ'ব tan 60 ডিগ্ৰী কিবা লাগিব ab/bc ঠিক আছে দিয়া আছে কিন্তু তোমালোকে লিখিব পৰা ভাবিব পৰা যে 5 মাৰ্কছৰ মেথ এটা নেলেখিলে বেয়া দেখি দিয়া আছে তুমি লিখি দিলেও কথা নাই মই ডাইৰেক্ট মেথটো কৰিছো tan 60 ডিগ্ৰী ইকুৱেল টু আহি यार फ्रंटर तो कि हम आम लम्ब परपेन्डिकुलर बेस हम गति के ए बी बाय बी सी आई टेन सिक्सटी डिग्री मानने कि आम जान रूट थ्री और ए बी आम नजान ऊल्ब दी और बी सी तो आम एक्स धरी लैसी गति के पाल ए बी इकुअल टू रूट थ्री एक्स यू आम पाल नम्बरिंग करवा वन कर ठीक है এবার আমি আহিলো এখিনি মুছি দিম এবার আমি আহিলো কি পালো আমি টেন থার্টি ডিগ্রি এটা থাকক টেন টেন অ থার্টি ডিগ্রি টেন থার্টি ডিগ্রি কি আহিব এ বি তো আহিবই এ বি বাই গোটেইটো বি ডি এ বি বাই বি ডি টেন থার্টি ডিগ্রি মানে ওয়ান বাই রুট থ্রি আৰু এ বি মানে আমি এইটো পাই থৈছিলোঁ কি লিখিম ৰুট থ্ৰী এক্স আৰু বি ডি মানে কি লিখিম ভাঙি দিওঁ বি চি প্লাছ চি ডি বি চি প্লাছ চি ডি হয়নে বি চি মানে এক্স চি ডি মানে টুৱেণ্টি সেইটো দিয়া আছে সেইটো তোমালোকে ওপৰত লিখি ল'ব পাৰিব মই লিখি থোৱা নাছিলোঁ ঠিক আছে তেতিয়াহ'লে এই লাইনটো আমি অলপ তলত লিখি থওঁ এ বি ইকুৱেলটো কাৰণ ইয়াতে ভেলুটো পুট কৰিব লাগিব ৰুট থ্ৰী एक्स एट नम्बर वान भेलू पुट कर ठीक है मैं लिखिल क्रस माल्टिप्लै कर दिल्ली क्रस क्रस माल्टिप्लै कर दूते रुट थ्री इंटू रुट थ्री कि हम थ्री एक्स और इनफाले बी सी मानने कि हम एक्स बी सी मान हम एक्स सी डि मान हम ट्वेंटी गति के लिखिल एक्स प्लास ट्वेंटी एक्टा एक्स तो इफाले लह थ्री एक्स माइनास एक्स इकुअल टू 20 गए कि 2x इक्वल टू 20 गए x इक्वल टू आम पाल 10 तार माने नदी खनर प्रस्थ आम पाल 10 मीटर नदी खनर ए बी इक्वल टू रूट थ्री एक्स ऊपर लिखी थो इक्वल टू रूट थ्री एक्स देयरफोर नदी खनर प्रस्थ कि पाल 10 মিটার হৈ গ'ল আমাৰ আমাৰ নদীখনৰ প্ৰস্থ খুঁটিছিলে এইবাৰ আমি কি লিখিম গছডাল গছডালৰ দৈৰ্ঘ্য দুটা খুঁটিছিল আমাৰ গছডালৰ দৈৰ্ঘ্য তাৰপৰা গছডাল আমি কি পাইছিলোঁ গছডাল কিমান পাইছিলোঁ এ বি ইকুৱেল টু ৰুট থ্ৰী এক্স এক্স মানে কিমান পালোঁ 10 গতিকে ৰুট থ্ৰী ইনটু 10 তাৰপৰা এ বি কিমান পালোঁ 10 रूट थ्री मीटर ये आम दूटा ठीक है देखा पासे सगे ठीक है बेसिक नौबे सगे कारण आम मीटार तो लिखी दिबा 2018 और 1920 ये पिछड़ा नहबे मैं भाई हम बोली कि नहल गए गए পিছত বনাবই লাগিব উপায় নাই কোনো কথা নাই বনাই দিম আজি আমি ইমানতে সামৰিলোঁ তোমালোকে ভালদৰে পঢ়িবা
मैं लड़ा लड़ाई कोविड 19 ड्यूटी करी तुम लोग क्लास लैसो ये तुम लोग धैर्य सहकारे अलग पढ़ा और मैं मेट्रिकर जी पार यार नेक्स्ट एपिसोड तैयार बनाब लगे तार पद मैं कोऑर्डिनेट ज्योमेट्री ना क्वाड्रेटिक इक्वेशन जिको मैं पढ़ाम और तुम लोग डायग्राम तो आकुते लक्ष्य करा 60 to 60 डिग्री दरे ट्राई करा आज मैं अलग ट्राई करूँ यू देखा अलग 60 दरे और यू 30 दरे अलग से तुम लोग ठीक है मोर चेनेल तो तुम लोग सबसक्राइब करा तीन तुम लोग एपिसोड मैं कि तुम लोग तुम लोग गम पा और तुम लोग बेल आइकन तो तुम लोग क्लिक करा तो नोटिफिकेशन पाई मैं कि थैंक यू सो माच।